দেশৰ সৰ্ববৃহৎ আৰু এছিয়াৰ তৃতীয় বৃহত্তম ৰঙৰ কোম্পানী এছিয়ান পেইণ্ট। চাৰিজন লোকে স্বাধীনতাৰ পূৰ্বেই আৰম্ভ কৰিছিল এই ব্যৱসায়। জানো আহক এছিয়ান পেইণ্টৰ ইতিহাস। দেশৰ সৰ্ববৃহৎ ৰঙৰ কোম্পানী এছিয়ান পেইণ্ট বৰ্তমান সময়ত প্ৰতিজন ভাৰতীয়ৰ যেন প্ৰথম পছন্দ এই এছিয়ান পেইণ্ট। স্বাধীনতাৰ পূৰ্বেই আৰম্ভ হোৱা দেশৰ ভিতৰতে সৰ্ববৃহৎ এই ৰঙৰ কোম্পানীটোৰ যাত্ৰাৰ কাহিনী অতি আমোদজনক। এজন বা দুজন নহয়, চাৰিজন লোকে সৰু পৰিসৰত আৰম্ভ কৰিছিল এই কাম। দেশৰ আগশাৰীৰ সংবাদ মাধ্যম আজ তকৰ এক প্ৰতিবেদনত কোৱা হৈছে যে ভাৰতবৰ্ষৰ স্বাধীনতাৰ পূৰ্বে 1942 চনত জন্ম হৈছিল এই কোম্পানীটো। সেই সময়ত দেশত ইংৰাজৰ শাসনৰ লগতে চলি আছিল জাতিৰ পিতা মহাত্মা গান্ধীৰ নেতৃত্বত অসহযোগ আন্দোলন। ইফালে ইংৰাজে আমদানিৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছিল, যাৰ বাবে ভাৰতত ৰঙৰ সমস্যাৰ সৃষ্টি হৈছিল। সেই সময়ত ভাৰতলৈ ৰং অনা হৈছিল বহিদেশৰ পৰা। আনহাতে দেশত ইয়াৰ কোনো বিকল্প ব্যৱস্থাও নাছিল। সেই সময়তে চাৰিজন লোকে গেৰেজত বহি এক ব্যৱসায়িক পৰিকল্পনা কৰিছিল। চাৰিজন ব্যক্তি নিজাকৈ সাজু হৈছিল দেশৰ ৰঙৰ ব্যৱসায়ক এক নতুন মাত্ৰা প্ৰদান কৰিবলৈ। এই চাৰিজন ব্যক্তি আছিল চম্পকলাল চৌকছি, সিমনলাল চৌকছি, সূৰ্যকান্ত দানী আৰু অৰবিন্দ বকি। চাৰিওজনে লগ হৈ 1942 চনত মুম্বাইত এছিয়ান পেইণ্টছ এণ্ড অইল প্ৰাইভেট লিমিটেডৰ জন্ম দিয়ে। প্ৰথম অৱস্থাত দুৱাৰে দুৱাৰে পাউচত বিক্ৰী কৰা হৈছিল ৰং। এছিয়ান পেইণ্টছ আৰম্ভ হোৱাৰ সময়ত এই চাৰিজনীয়া দলটোৱে তেওঁলোকে বনোৱা ৰংবোৰ প্লাষ্টিকৰ পাউচত পেক কৰি মানুহৰ ঘৰে ঘৰে বিক্ৰী কৰিছিল। অৱশ্যে এই কষ্ট আৰু ত্যাগে এদিন সফল ৰূপ পালে। এই কঠোৰ পৰিশ্ৰমৰ ফলত প্ৰতিষ্ঠানটোৰ ব্যৱসায় ক্ৰমাৎ বাঢ়ি গৈ থাকিল। এছিয়ান পেইণ্টছৰ আৰম্ভণিতে কোম্পানীটোৱে বগা, ক'লা, ৰঙা, হালধীয়া আৰু সেউজীয়া মাত্ৰ এইকেইটা ৰংহে উৎপাদন কৰিছিল। মানুহে এই থলুৱা ৰং ইমানেই ভাল পাইছিল যে কেইবছৰমানৰ পাছতেই এছিয়ান পেইণ্টছে বজাৰত আধিপত্য বিস্তাৰ কৰিছিল। 80 বছৰ পূৰ্বে 1942 চনত আৰম্ভ হোৱা এছিয়ান পেইণ্টছে 3 বছৰৰ পাছত অৰ্থাৎ 1945 চনত প্ৰায় 3 লাখ টকাৰ ব্যৱসায় কৰিছিল আৰু মাত্ৰ 5 বছৰৰ পাছত ব্যৱসায়টোৱে ৰকেটৰ গতিত প্ৰসাৰতা লাভ কৰিছিল, যাৰ ফলত ইয়াৰ ৰাজহ আৰু লাভালাভো আকাশলম্ভী হৈছিল। 1952 চনত কোম্পানীটোৰ মুঠ ব্যৱসায় আছিল 20 কোটিতকৈও অধিক। অৱশেষত স্বাধীনতাৰ পিছত জনসাধাৰণৰ প্ৰিয় ৰঙৰ কোম্পানীটোৱে প্ৰচাৰ আৰু বিজ্ঞাপনৰ ক্ষেত্ৰতো গুৰুত্ব দিবলৈ আৰম্ভ কৰিলে। কোম্পানীটোৱে নিজৰ প্ৰডাক্টৰ বাবে বিখ্যাত কাৰ্টুনিষ্ট আৰ কে লক্ষ্মণৰ দ্বাৰা কাৰ্টুন নিৰ্মাণ কৰিছিল আৰু ইয়াৰ নাম ৰখাৰ বাবে এক প্ৰতিযোগিতাৰ আয়োজন কৰিছিল। প্ৰতিযোগিতাত হাজাৰ হাজাৰ লোকে অংশগ্ৰহণ কৰিছিল আৰু অৱশেষত এছিয়ান পেইণ্টছৰ এই প্ৰতিযোগিতাত প্ৰথম কাৰ্টুনৰ বাবে পোহৰলৈ আহিল মেস্কট গাট্টুৰ নাম। কোম্পানীটোৱে এই কাৰ্টুন আৰু নাম নিজৰ আটাইতকৈ জনপ্ৰিয় ব্ৰেণ্ড ট্ৰেক্টৰ ডিষ্টেম্পাৰৰ সৈতে ব্যৱহাৰ কৰিছিল। এই পৰীক্ষাটো অতি লাভজনক আছিল, যাৰ বাবে শীৰ্ষত উপনীত হয় এছিয়ান পেইণ্টছৰ ট্ৰেক্টৰ ব্ৰেণ্ড। মুম্বাইত মুকলি কৰা হয় এছিয়ান পেইণ্টছৰ প্ৰথমটো প্লাণ্ট। মহাৰাষ্ট্ৰৰ ভাণ্ডুপত ৰঙৰ প্লাণ্ট স্থাপন কৰি প্ৰতিষ্ঠানটোৰ পৰিসৰ বৃদ্ধি কৰা হয়। ইয়াৰ পিছৰ পৰা কোম্পানীটোৱে আৰু কেতিয়াও পিছলৈ ঘূৰি চোৱা নাই। আনহাতে 60ৰ দশকত এছিয়ান পেইণ্টছে ফিজিত স্থাপন কৰিছিল প্ৰথমটো বিদেশী প্লাণ্ট। 3 লাখ কোটি টকা আজি এই কোম্পানীটোৰ মূল্য। ব্ৰিটিছ শাসনৰ সময়ত আৰম্ভ হোৱা এছিয়ান পেইণ্টছ এতিয়া দেশৰ সৰ্ববৃহৎ আৰু এছিয়াৰ তৃতীয় বৃহত্তম ৰঙৰ কোম্পানী হিচাপে পৰিগণিত হৈছে। বৰ্তমান কোম্পানীটোৰ বজাৰ মূলধন 3 লাখ কোটি টকা। আনহাতে ভাৰতৰ উপৰিও বৰ্তমান বিশ্বৰ আন 16খন দেশত প্ৰসাৰিত এছিয়ান পেইণ্টছৰ ৰঙৰ ব্যৱসায়। নিউজ ডেস্ক, ভইচ 24x7।